বাল্য গালে কলে ধুলিয়ে বালিয়ে যৌবন গালে গলে ধুলিয়ে বালিয়ে আমাৰ এই শিশুকেইটাই আজি ধুলিয়ে বালিয়ে বাল্যকালটো আকৌ আমাক মনত পেলাই দিছে। আজি বৰ্তমান বিংশতিকাটো আমাৰ ধূলি বালিৰ লগত মাটিৰ গোন্ধত থকা এইখন শিশু দেখিছে। শিশুসকলে মোক সংগ দিছে, মানে মই বাৰীত কাম কৰিছোঁ, এইখন বাৰী দেখুৱালোঁ, বাৰীত কাম কৰি আছোঁ আৰু লগতে মই থকা মোৰ গাড়ীসহ ভাগৱত পাঠৰ অনুষ্ঠানটো চলাই আছিলোঁ, যোৱাকালিৰ পৰা চলাইছোঁ। গতিকে আমাৰ কণ কণ শিশুসকলে আজি মোক লগ দিছে, তেওঁলোকৰ কৰ্মত ব্যস্ত এই দেখিছে। এই এনেধৰণে বাল্যকালত ধূলিয়ে বালিয়ে আমিও আছিলোঁ আৰু এতিয়াও আছে, কিন্তু আমাৰ নগৰীয়াসকলে কম্পিউটাৰৰ লগত ব্যস্ত, কিন্তু আমাৰ শিশুসকলে ধূলি বালি মাটিৰ গোন্ধৰ লগত সম্বন্ধ থাকে। এই কি কি খেলিছা তোমালোকে? তোমাৰ নামটো কি? নমস্কাৰ, তুমি কি খেলিছা? দোকান দোকান কি কি আছে তোমাৰ বজাৰত? এইজনী কণমানি শিশু দিছে। তুমি কি কৰিছা ভিতৰত? মই বহি আছো। তুমি ৰান্ধনি নেকি? বহি আছো, ভিতৰত বহি আছে। এই তো বাহিৰৰ পৰা দেখিছে ক'ত সোমাইছে দেখিছে কি কয় কি কয়। এই আমাৰ কণমানিসকলে খেলি আছে এই বাল্যকালত। এই এয়া আলহী আহিছে, আলহী আলহী, এই এই আলহী ক'ত সোমাইছে, আলহী সোমাইছে। এই ভিতৰত কি কৈছা তুমি? আলহী ঘৰত বহি আছে। হা, আলহী যদি গেটখন মাৰি দিয়ে কি হ'ব? তেনেকৈ গেটখন মাৰি দিলে ভৰি সোমাই দিয়া, ভৰিৰে সোমাই দিয়া। এই এক আলহী বন্ধ হৈ গ'ল, এই এক আলহী বন্ধ হৈ গ'ল আৰু এই অকল খাই গ'ল। এইপিনে আলহী দৰ্জা নাই, দুখীয়া মানুহ পায়। তুমি কি কি খেলিছা? তোমাৰ নামটো কিনো? অনামিকা দাস। হয়, আৰু কি কি আছে এয়া দোকানত? আমাৰ এই বাইদেউজনী কি কি আছে, তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম শ্ৰীমতী আৰোহী দাস। তুমি কি কি খেলিছা? মই একো খেলা নাই, মই এনেই ৰখি আছো। এইবিলাক প্ৰাৰ্থনা সভাত তোমালোকে মতা নাছিলে নেকি? নগ'লে যামহে। কেতিয়া যাবা? ৰাতিকে ভাওনা চাবলৈ যাবা। এতিয়া কি কি খেলি আছা? ধূলি লৈ মাটি বালিয়ে গোন্ধ থকা এই কম্পিউটাৰ খেলিব লাগে, মোবাইল খেলিব লাগে। ভাওনাখন কৈ দিয়া, অঁ কৈ দিয়া, ওপৰতে কৈ দিয়া। এইয়া দেখিছে একদম ব্যস্ত ব্যস্ত, এয়া বিচাৰি আছে, ব্যস্ত ব্যস্ত, এই ব্যস্ত ব্যস্ত। গ'ল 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 ঘৰলৈ মাতিছে, গৈছে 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 গ'ল গৈছে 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 মানে এই শিশুকালৰ শিশুসকলৰ ৰং ধেমালিৰ ৰহস্য। আৰু ময়ো আজি জন্মাষ্টমী তিথি উপলক্ষে ঘৰটো বনাই আছোঁ, ৰাতিপুৱাৰ পৰা বনাই আছোঁ ঘৰটো। এই ঘৰটোতে সন্ধিয়ালৈ দেখিব বন্তি প্ৰজ্বলন আৰু মোৰ শাক চব্জি বাৰী মুখতে আছোঁ। বিশেষকৈ মইনো ক'ত আছোঁ, মই আছোঁ এই স্বাৱলম্বিতা স্বাৱলম্বিতা চৌহদত আছোঁ, এই অনুষ্ঠানৰ চৌহদ। আৰু বিভিন্ন শিশুসকলে
খেল ধেমালি আৰু কেইটামান শিশু আছে মই দেখোঁ দেই এইকেইটা। ঐ কি কি খেলিছা হা, কি খেলিছা? এইফালে এইফালে আছে বহুতখিনি শিশু। এই কি কি খেলিছা?